Hello viewers, welcome back to my channel. আজি মই অমিতাৰ খাৰ বনাম। তাৰ কাৰণে মই পুৰত অমিতা এটা লৈ লৈছো। ভালদৰে ধুই ললো। মই পিয়াজ ললো, নহৰু, আদা, এটা শুকান জলকীয়া ললো আৰু মই অলপমান কলা খাৰ লৈ ললো। এতিয়া মই চপাৰটোত ভালদৰে পিয়াজ, নহৰু আৰু আদাখিনি মই গুড়া কৰি লম। মোৰ গুড়া হৈ গ'ল। এতিয়া মই কেৰাহী এখন লৈ লৈছো, তাতে মই অলপমান মিঠাতেল লৈছো। তেজপাত খিলা আৰু মই জলকীয়াটো দি দিলো। এতিয়া মই চপাৰত চপ কৰি লোৱা এইখিনি মই ইয়াতে দি দিছো। ভালকৈ অলপ গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম। মই ইয়াত হালধি ব্যৱহাৰ নকৰোঁ, কাৰণ খাৰত হালধি দিব নালাগে। গোল্ডেন ব্ৰাউন হৈ গৈছে। মই এতিয়া অমিতাখিনি ইয়াতে দি দিম। অমিতাখিনি সৰু সৰু কাটি ল'লোঁ। এতিয়া মই জুইৰ ফ্লেমটো অলপ কমাই থৈছোঁ, তেতিয়া ভালদৰে সিজালৈকে। সোৱাদমতে নিমখ অকণমান দি দিছোঁ। মই ঢাকন লগাই এতিয়া ভালদৰে সিজিবলৈ দিম। মই অকণমান গৰম মছলা দিম। মই ঘৰতে বনাই লোৱা গৰম মছলা আছিলে। এতিয়া মই কলা খাৰটো অকণমান দি দিম। গোটেইখিনি নিদিওঁ, নহ'লে বেছি চুপটো বাঢ়ি যাব। এতিয়া আকৌ মই ঢাকন লগাই পেলাই সিজিবলৈ দিম। এতিয়া মোৰ ইয়াত প্ৰায় হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছে। অকণমান মই পানী দি দিছোঁ। মোৰ হৈ গ'ল। মই এতিয়া পৰিৱেশনৰ কাৰণে প্লেট এখনতে উলিয়াই ল'ম। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। থেংক ইউ।